হে গণেশ মন্দিৰ মোৰ ভক্তিৰ অৰ্ঘ নিবেদিলোঁ তোমাৰ চৰণত। তুমি কুশলময় কৰা এই লাল মাটি দেৱদাৰু নগৰী তিনি মন্দিৰৰ সংগমত স্থাপিত হে গণেশ মন্দিৰ তোমাৰ যে মহিমা অসীম। তোমাৰ সৱে বাৱে থকা মহাদেৱ জগন্নাথ মন্দিৰে বঢ়াইছে তোমাৰ শোভা দহ দিশে। কোন বা ৰজা মহাৰজাই স্থাপত্য ভাস্কৰ্যৰে জাকত জিলিকা কৰি কৰিছিল তোমাক স্থাপিত। হৰ পাৰ্বতীৰ বৰপুত্ৰ গণপতি তোমাৰ পূজা অৰ্চনা অবিহনে নলয় যে আন দেৱই পূজাৰ আহুতি। হে একদন্তধাৰী দিয়া আমাক হিয়া পূজাৰী আশীৰ্বাদৰ নিৰ্মালী। আধ্যাত্মিক ভাৱৰ মধুৰ সুৰ আমাৰ হৃদয়ত নিৰৱধি নৈৰ দৰে বোৱাই থকা যেন যুগ যুগলৈ। ধন্যবাদ।